2041 চনলৈ মুছলমান সংখ্যাগরিষ্ঠ রাজ্য হব অসম। 10 বছৰত 30 শতাংশলৈ বৃদ্ধি পাইছে মুছলমান জনসংখ্যা। মুছলমান জনসংখ্যাক বৃদ্ধিক লৈ উদ্বিগ্ন মুখ্যমন্ত্রী। হঠাৎ মুছলমান জনসংখ্যাক লৈ তুলপাৰ অসমৰ ৰাজনীতি। আৰৰ কাহিনী কি? নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। পুনৰ অসমৰ জনসংখ্যাক লৈ সৰভল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। সংবাদমেলত মুখ্যমন্ত্রীগৰাকীয়ে কয় যে 2041 চনলৈ মুছলমান সংখ্যাগরিষ্ঠ হব, তাত কোনেও বাধা দি ৰাখিব নোৱাৰে। 2011 চনৰ পৰা দ্রুতগতিত বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা। মুছলমানৰ জনসংখ্যা বৃদ্ধিৰ হাৰ অসমত হিন্দুতকৈ দুগুণ। প্ৰতি 10 বছৰে মুছলমান জনসংখ্যাৰ বৃদ্ধি হয় 29-30%। অসমত প্ৰত্যেক 10 বছৰত 22 লাখকৈ বৃদ্ধি পাই আহিছে মুছলমান জনসংখ্যা। হিন্দুৰ জনসংখ্যাৰ হাৰ বৃদ্ধি 16%। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এই কথা মোৰ নহয়, এই তথ্য ভাৰতীয় পিয়লত প্ৰকাশ পাইছে। জনসংখ্যা নিয়ন্ত্ৰণ উপায় সন্দৰ্ভত সাংবাদিকে সোধা প্ৰশ্ন উত্তৰ দি মুখ্যমন্ত্ৰীয়ে কয় যে পৰিয়াল পৰিকল্পনাৰ ক্ষেত্ৰত চৰঞ্চলত সজাগতা আনি কি লাভ হ'ব? মোৰ কথা নুশুনে মুছলমান লোকে মোক শত্ৰু জ্ঞান কৰে। এই ক্ষেত্ৰত ৰাহুল গান্ধীক জন্ম নিয়ন্ত্ৰণৰ ব্ৰেণ্ড এম্বেচেডৰ বনাব লাগে বুলিও কটাক্ষ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কয় যদি ৰাহুল গান্ধীয়ে জনসংখ্যা নিয়ন্ত্ৰণৰ ব্ৰেণ্ড এম্বেচেডৰ হয় তেন্তে সোনকালেই এই কাম হ'ব। মুছলমানে কংগ্ৰেছ আৰু ৰাহুল গান্ধীৰ কথা শুনিব, মোদীৰ কথা নুশুনে। হঠাৎ মুছলমান জনসংখ্যাক লৈ তোলপাৰ অসমৰ ৰাজনীতি, কিয়নো সমগ্ৰ ৰাজ্যৰ 5 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ লগতে খালী হোৱা 2টা ৰাজ্যসভাৰ আসনৰ নিৰ্বাচন। ইতিমধ্যে ৰাজ্যিক নিৰ্বাচন আয়োগে উপ নিৰ্বাচনৰ সম্ভাৱ্য সময় ঘোষণা কৰিছে আৰু সেই অনুসৰি ছেপ্টেম্বৰ মাহত অসমৰ 5 বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব বিধানসভাৰ উপ নিৰ্বাচন। হিমন্ত বিশ্ব নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ কাৰ্যকাল আৰু মাত্ৰ 1.5 বছৰ বাকী আছে। 2026 চনত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। কিন্তু বিগত 2021 চনৰ নিৰ্বাচন বিজেপি দলে ৰাইজক প্ৰদান কৰা বিভিন্ন প্ৰতিশ্ৰুতি এতিয়াও প্ৰতিশ্ৰুতি হৈ থাকিল। 2021 চনৰ নিৰ্বাচনৰ সময়ত বিজেপি দলৰ প্ৰতিশ্ৰুতি আছিল অসমত চলি থকা NRCৰ কাম সম্পূৰ্ণ কৰা, 6 জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰা, অসমৰ খিলঞ্জীয়া সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা। কিন্তু এতিয়া সেই পূৰ্বৰতে দিয়া প্ৰতিশ্ৰুতিবোৰ পূৰণ কৰি কেৱলমাত্ৰ হাজাৰে হাজাৰে হিতাধিকাৰী সৃষ্টি কৰি ঋণৰ বোজাত কোট খুৱাইছে ৰাজ্য। তেনেক্ষেত্ৰত অনাগত সময়ত ৰাজনৈতিক যুঁজ সফল হ'বলৈ মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিছে মেৰুকৰণৰ ৰাজনীতি। পূৰ্বৰ পৰা বিজেপিৰ বিৰুদ্ধে অভিযোগ আছে যে বিজেপিয়ে সদায় হিন্দু মুছলমানৰ ৰাজনীতি কৰে। সেই একেদৰে এতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে পুনৰ নিৰ্বাচনত জয়ী হ'বলৈ সেই একে পন্থা অৱলম্বন কৰিবলৈ আৰম্ভ কৰিছে। মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যক লৈ ইতিমধ্যে সমগ্ৰ ৰাজ্যতে তোলপাৰ লাগি গৈছে ৰাজনৈতিক মহলত। পিছে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিকভাৱে পৰিকল্পিত এই ধৰণৰ মন্তব্যই অনাগত দিনত অসমৰ ৰাজনীতিত কি ধৰণৰ প্ৰভাৱ পেলাব বা অসমৰ সাধাৰণ জনতাই এই বিষয়বোৰক লৈ অনাগত দিনত কাক ভোট প্ৰদান কৰে সেয়া সময়ত হ'ব লক্ষণীয়। পৰৱৰ্তী সময়ৰ বিভিন্ন গুৰুত্বপূৰ্ণ বাবতিৰ কাৰণে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।